মোৰ নাম পাৰ্থপ্ৰতিম দাস, শ্ৰিংচাপৰি, ডিব্ৰুগড়। পৰি মানে কঁকালত অলপ আঘাতপ্ৰাপ্ত হৈছিলোঁ। খোজ চোজ কঢ়াত সকলো ক্ষেত্ৰতে মোৰ মানে অসুবিধা আহি পৰিছিল। মই সেই দুদিনতে যিটো পৰ্যায়ে মানে মোৰ বিষটোৱে যি ৰূপ লৈছিলে, মই মনত মানে এটাই ভাৱ আহিছিলে যে মই আগলৈ আকৌ মানে সুস্থ হৈ মই আগৰ দৰে সকলোখিনি কাম নৰ্মেল ডে টু ডে কাম কৰিব পৰা হ'ম নে নহ'ম। ডক্টৰক মই দেখাইছিলোঁ, কেজুৱেলিটি বিভাগলৈ গ'লোঁ। তাত মোক 2খন এক্সৰে দিলে, বিষৰ 2টা বেজী দিলে। সেইখিনি লৈও মই বিশেষ এটা সুফল নাপালোঁ। মোৰ বিষটো কমাতকৈও বাঢ়িহে আহিব ধৰিলে। মোৰ দাদা এজন যি নেকি আপোনাৰ ওচৰতে পেচেণ্ট আছিলে, তেওঁ আপোনাৰ ওচৰত ট্ৰিটমেণ্ট কৰি আৰোগ্য লাভ কৰিছিলে। তেখেতে সেইদিনাখন সন্ধিয়ালৈ মানে মোক ক'লে যে এনেকৈ আমোলাপট্টি চাৰিআলিতে মুস্তাক আহমেদ ছাৰ আছে, কাইৰোপ্ৰেক্টৰ হয়, তেখেতৰ ওচৰত ট্ৰিটমেণ্ট কৰি একদম সম্পূৰ্ণ সুস্থ। মোৰ এটা কি আছে, মই ট্ৰিটমেণ্ট কৰা তৰিকাটো বহুত বেলেগ। প্ৰথম কথা হ'ল মানুহজনক পেচেণ্ট বুলি মই নাভাবোঁ। হয়, মই গেষ্ট আৰু কালি অহাৰ পিছতে আপুনি থেৰাপি দিয়াৰ পিছতে মই নিজকে মানে মই যেন 60% 70% মান মই আগতকৈ ইম্প্ৰুভমেণ্ট দেখিলোঁ। যিজন মানুহৰ মই থিয় হ'ব পৰা নাছিলোঁ, সেইজন মানুহক আপুনি ছাৰ উঠিব বহিব পৰা কৰিলে 2 দিন থেৰাপি দিয়ে। আৰু মই ছাৰ আগলৈও মানে মই বেলেগ সকলোকো ক'ব বিচাৰিম। এতিয়া আপোনাৰ মনটো অলপ শান্তি পাইছে? বহুত শান্তি পাইছোঁ। আৰু শেষত ছাৰ আপোনালৈও মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদটো মহাদেৱক। হয় ছাৰ, হয়, নিশ্চয় ছাৰ, নিশ্চয়। থেংক ইউ। থেংক ইউ ছাৰ।